So, integration by parts, jitu a formula to mon rakhibo lage, tar bisot ami kisuman dhoronor onko enoka koribo paru. Jodi duta bostu into hoi thake, tapak jodi ami integrate koribo diye, dhara enekwa. Etu part sobotse prothom use kore log x jetia ami uliam, log x or jetia etu uliabole diye, tetia ami ki koru yak 1 into log x korilo. Tar bisot ami ilet rule tu logai eta first function bonailo ara second function bonailo. Mane duta ji function thake u aru v. দুটা যদি এক্সৰ ফাংচন থাকে আৰু যদি দুটা ইনটু হৈ থাকে আৰু যদি dx সাপেক্ষে ইন্টিগ্ৰেট কৰিব দিয়ে তেতিয়া হলে আমি কি কৰো u টোক এটা ফার্স্ট ফাংচন হিচাপে চুজ কৰি লওঁ ইয়াক আইসোলেট কৰি দিওঁ তাৰ পিছত vdx টোক এবাৰ ইন্টিগ্ৰেট কৰো তাৰ পিছত গোটেই ফৰ্মুলাটো পাতি দিওঁ তেনেকে কিন্তু এই u টো সিলেক্ট কৰাটো ইয়াৰ ক্রুশিয়াল ষ্টেপ u টো আমি কেনেকৈ সিলেক্ট কৰো উইথ দা হেল্প অফ দা ইলেট রুল I মানে ইমাজিনারি l মানে লগারিথমিক a মানে এলজেব্রিক t মানে ট্রিগোনোমেট্রিক আৰু e মানে এক্সপোনেনশিয়াল গতিকে আই মানে ইমাজিনারি ফাংচন যত ইমাজিনারি নাম্বারৰ কথা থাকিব গতিকে এটো যেহেতু আমাৰ ইমান দরকার নাই অল অফ দেই কাৰণে আমাৰ এটো বস্তু ইমান দরকার নাই গতিকে উই ক্যান ইগনোর দিস আই লগারিথমিকত লগ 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 এক্স লগ টুয়াইস এক্স এনেকুৱা যদি ফাংচন থাকে তাক লগারিথমিক ফাংচন হিচাপে কোৱা হ'ব এ মানে এলজেব্রিক ফাংচনত নাম্বার থাকিব পাৰে এক্স থাকিব পাৰে বা এক্স স্কোয়ার বা এনেকুৱা কিবা থাকিব পাৰে টি মানে ট্রিগোনোমেট্রিক ফাংচন যত কস এক্স কস টুয়াইস এক্স সাইন এক্স সাইন টুয়াইস এক্স এনেকুৱাবিলাক থাকিব পাৰে আৰু ই মানে এক্সপোনেনশিয়াল ফাংচন ই মানে এক্সপোনেনশিয়াল ফাংচন যত ই টু দি পাৱাৰ এক্স ই টু দি পাৱাৰ টুয়াইস এক্স এনেকুৱা ধৰণৰ কিবা থাকিব পাৰে গতিকে এনেকুৱা ধৰণৰ যদি ফাংচন থাকে দুটা ফাংচন যদি ইনটু হৈ থাকে সাপোজ দিছ ইজ এ ফাংচন ই টু দি পাৱাৰ এক্স ডি এক্স যদি আমাক উলিয়াবলৈ দিয়ে তেতিয়াহ'লে এইটোক আমি ইয়াত ইন্টিগ্ৰেশ্যন বাই পাৰ্টছ লগাব লাগিব ইন্টিগ্ৰেশ্যন বাই পাৰ্টছ লগাব লাগিব আৰু ফাৰ্ষ্ট ফাংচনটো আমি কেনেকৈ চুজ কৰিম ফার্স্ট ফাংচন আমি চুজ কৰিম থ্রু দা আইলেট টুল গতিকে ইয়াত চাওঁ এ আগত আছে নে ই আগত আছে আমি দুটা আইডেন্টিফাই কৰিলোঁ এইটো এক্সপোনেনশিয়াল ফাংচন ই টাইপৰ ফাংচন আৰু এইটো এলজেব্ৰিক টাইপৰ ফাংচন এ টাইপৰ ফাংচন যিহেতু এইটো আগত আহে গতিকে আমি এক্স টুক ফার্স্ট ফাংচন হিচাপে ল'ব লাগিব মানে এক্স টু বনি যাব আমাৰ কাৰণে ইউ তাৰপিছত আমি চিম্পলকে এইটো এপ্লাই কৰি দিম চিম্পলকে এইটো এপ্লাই কৰি দিম তাৰপিছত লিখিম ইন্টিগ্ৰেশ্যন ডি ডি এক্স অফ তাৰপিছত আকৌ ই ডি এক্স ডি এক্স তাৰপিছত ব্ৰেকেট ক্লোজ ডি এক্স আৰু এইটোক আমি লিখি দিম এক্স ই টু দি পাৱাৰ এক্স মাইনাছ ই টু দি পাৱাৰ এক্স ডি এক্স যিহেতু ডি এক্স ডি এক্স ইকুৱেল টু ওৱান ওৱান ইন টু ই টু দি পাৱাৰ এক্স ডি এক্স আকৌ হ'ল এইটো গোটেইটোক ইণ্টিগ্ৰেট কৰি এইটো গোটেইটোক ইণ্টিগ্ৰেট কৰি এনেকুৱা তাৰপিছত লাষ্টত এইটো বনি যাব এক্স ই টু দি পাৱাৰ এক্স মাইনাছ আকৌ ইণ্টিগ্ৰেট ই টু দি পাৱাৰ এক্স ডি এক্স আলটিমেটলি ইট উইল বিকাম এক্স ই টু দি পাৱাৰ এক্স মাইনাছ ই টু দি পাৱাৰ এক্স ডি এক্স মানে ই টু দি পাৱাৰ এক্স টোক ই টু দি পাৱাৰ এক্সে থাকিব প্লাছ এটা কনষ্টেণ্ট প্লাছ এটা কনষ্টেণ্ট ঠিক আছে এতিয়া এইখিনি কৰোঁতে অলপমান আমাৰ কি হয় এইখিনি কৰোঁতে অলপমান ল'ৰা ছোৱালী হেজেল সন্মুখীন হ'ব লগা হ'ব পাৰে এতিয়া মই যোনটো শ্বৰ্টকাট দেখাম ইয়াৰ যোনটো শ্বৰ্টকাট দেখাম ডেট উইল বি এপ্লিকেবল নট ইন ইয়াৰ এক্সামছ এক্সামত তেনেকৈ কৰিলে মাৰ্কছ নিদিয়ে গতিকে ডেট উইল বি এপ্লিকেবল ফৰ দ্য এণ্ট্ৰেঞ্চ পাৰ্পজ যদি কোনোবা এণ্ট্ৰেঞ্চত যদি এপ্লাই হয় এপ্লাই কৰে এণ্ট্ৰেঞ্চৰ এক্সামত সহজভাৱে ওলোৱাৰ যদি এটা টেকনিক চাব পাৰে নহ'লে ভেৰিফিকেশ্যন টেকনিক হিচাপে ল'ব পাৰে যে মোৰ আনচাৰটো শুদ্ধ হৈছে নে নাই হোৱা ইউ কেন এট লিষ্ট ভেৰিফাই ইউজিং দিছ নিয়ম গতিকে লেটছ ষ্টাৰ্ট লেটছ ষ্টাৰ্ট গতিকে আমি ইয়াত ইয়াতকৈ অলপমান ডাঙৰ এটা কুৱেশ্যনো যদি কোনোবাই বিচাৰে আই উইল ডু দেট যদি এক্স স্কুৱাৰ ই টু দি পাৱাৰ এক্স যদি হয় তেতিয়াহ'লে আমি কি কৰিব লাগিব আমি কি কৰিব লাগিব আমি কৰিব লাগিব কি এক্স স্কোৱাৰটো এলজেব্ৰিক ফাংচন এইটো ফাৰ্ষ্ট ফাংচন হ'ব এইটো ছেকেণ্ড ফাংচন হ'ব গতিকে ফাৰ্ষ্ট ফাংচনটো আমি লিখিব লাগিব এক্স স্কোৱাৰ ই টু দি পাৱাৰ এক্স ডি এক্স তাৰপিছত ডি ডি এক্স অফ এক্স স্কোৱাৰ তাৰপিছত ই টু দি পাৱাৰ এক্স ডি এক্স তাৰপিছত গোটেইটো ডি এক্স অপেক্ষে ইণ্টিগ্ৰেট গতিকে দিছ উইল বিকাম এক্স স্কোৱাৰ ই টু দি পাৱাৰ এক্স মাইনাছ ডি ডি এক্স অফ এক্স স্কোৱাৰ ইকুৱেল টু টুৱাইছ এক্স ই টু দি পাৱাৰ এক্স ডি এক্স মানে হৈ গ'লগৈ এইটো ই টু দি পাৱাৰ এক্সে লিখিব পাৰিম ই টু দি পাৱাৰ এক্সে লিখিব পাৰিম ই টু দি পাৱাৰ এক্সে লিখিব পাৰিম তাৰপিছত আমি লিখিম ডি এক্স এইটো ইণ্টিগ্ৰেট কৰি দিলে টু আগত ওলাই যাব এতিয়া এই ইণ্টিগ্ৰেশ্যনটো আকৌ মই বাই পাৰ্টছ লগাব লাগিব কিন্তু অলৰেডি আগতে যিহেতু আমি অলৰেডি এইটো কৰি আহিছোঁ গতিকে এইটো ইয়াত মই পাতি দিছোঁ এইটো মই ইয়াত পাতি দিছোঁ ইয়াত মই পাতি দিছোঁ চ' দিছ ৰিজাল্ট উইল গিভ আছ এক্স স্কোৱাৰ ই টু দি পাৱাৰ এক্স মাইনাছ টু ইয়াৰ ভেলুটো পাইছিলোঁ আমি এক্স ই টু দি পাৱাৰ এক্স মাইনাছ ই এক্স প্লাছ এটা কনষ্টেণ্ট প্লাছ এটা কনষ্টেণ্ট আৰু এটা এক্সট্ৰা কনষ্টেণ্টো ইয়াত এড হৈ যাব চি ডেচ বুলি লিখি দিলোঁ মই তাৰপিছত এইটো বনি যাব এক্স স্কোৱাৰ ই টু দি পাৱাৰ এক্স মাইনাছ টু এক্স ই টু দি পাৱাৰ এক্স মাইনাছ মাইনাছে প্লাছ
টু ই টু দি পাৱাৰ এক্স প্লাছ এই কনষ্টেণ্ট দুটা যদি প্লাছ কৰি দুটো লগত মিলাই তেতিয়াহ'লে ইট উইল বিকাম এ কনষ্টেণ্ট থ্ৰী, ধৰা তিনি নম্বৰটা কনষ্টেণ্ট। গতিকে দিছ আনচাৰ উইল বিকাম লাইক দিছ। গতিকে এনেকুৱা যদি থাকে, এনেকুৱা যদি থাকে আপোনালোকে যদি শ্বৰ্টকাট ইউজ কৰিব বিচাৰে, যিহেতু ইয়াত আমি ইণ্টিগ্ৰেশ্যন বাই পাৰ্টছ দুবাৰ লগাব লগা হৈছে, এবাৰ ইয়াত লগাব লগা হৈছে, আকৌ এবাৰ ইয়াত আনি লগাব লাগিব, এই ষ্টেপটো ইয়াত আকৌ কৰিব লাগিব, গতিকে বহুত দীঘল হৈ যাব। গতিকে যদি এণ্ট্ৰেঞ্চত বা এনেকুৱা ধৰণৰ কুৱেশ্যন আহে তেতিয়াহ'লে হাউ ইউ উইল ছল্ভ, বা যদি আনচাৰটো ভুল শুদ্ধ হৈছে নে ভুল হৈছে মই কেনেকৈ ভেৰিফাই কৰিম। লেটছ টেক দিছ, এইটো আমি কিমান সহজে এতিয়া কৰিব পাৰিম চাব। গতিকে আমি লেট ৰুল লগাই পেলাই ফাৰ্ষ্ট আই লেট বা লেট ৰুল লগাই পেলাই মই ফাৰ্ষ্ট ফাংচন ছিলেক্ট কৰি ল'লোঁ। হোৱাট ইজ আৱাৰ ফাৰ্ষ্ট ফাংচন, হোৱাট ইজ আৱাৰ ফাৰ্ষ্ট ফাংচন, দিজ দ্য এক্স স্কুৱাৰ, এইটো এইখিনিত লিখিবা। আৰু ই টু দি পাৱাৰ এক্সটো অলপমান ক্ৰছকে লিখিবা, যোনটো ছেকেণ্ড ফাংচন এইটো অলপ ক্ৰছকে লিখিবা। কেলৈ কৈছোঁ মই ক'ম, ঠিক আছে, অলপমান ক্ৰছকে লিখিবা আৰু ইয়াৰ তলত এটা স্পেচ থবা, ইয়াত এটা লিখিম, ইয়াত এটা লিখিম, ইয়াত এটা লিখিম, ইয়াত এটা লিখিম, তেনেকৈ। তাৰপিছত এইটো হ'ল ফাৰ্ষ্ট ফাংচনৰ লাইনটো, ফাৰ্ষ্ট ফাংচনৰ লাইনটো, এইটোক আমি কি কৰিম, উই উইল কিপিং অন ডিফাৰেঞ্চিয়েটিং ইট, আমি এইটোক ডিফাৰেঞ্চিয়েট কৰি দিম, আৰু উই উইল কিপ অন ইণ্টিগ্ৰেটিং ইট উইথ ৰেচপেক্ট টু এক্স, দুইটা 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 আমি ইণ্টিগ্ৰেট কৰি থাকিম। গতিকে ই টু দি পাৱাৰ এক্সটো ইণ্টিগ্ৰেট যদি কৰি গৈ থাকোঁ, এইটো আমি ই টু দি পাৱাৰ এক্স, ই টু দি পাৱাৰ এক্স, ই টু দি পাৱাৰ এক্স, ই টু দি পাৱাৰ এক্স এনেকৈ পাই গৈ থাকিম। তাৰপিছত এক্স স্কোৱাৰটোক আমি ডিফাৰেঞ্চিয়েট কৰি কৰি গৈ থাকিম, এক্স স্কোৱাৰটো আমি ডিফাৰেঞ্চিয়েট কৰি কৰি গৈ থাকিম, এক্স স্কোৱাৰটো ডিফাৰেঞ্চিয়েট কৰি দিলে হ'ব টুৱাইচ এক্স, এইটোক ডিফাৰেঞ্চিয়েট কৰি দিলে হ'ব টু, এইটো কৰি দিলে হ'বগৈ জিৰ', আৰু ইয়াৰ তলত ধৰিছোঁ মই ই টু দি পাৱাৰ এক্স এটা আছে। গতিকে এই টাৰ্মটো আমি ইগন'ৰ কৰিম, এই টাৰ্মটো ইগন'ৰ কৰিম, ছেকেণ্ড ফাংচনটো প্ৰথমতে লিখাটো আমি ইগন'ৰ কৰিম। তাৰপিছত আমি কি কৰিম, আমি কি কৰিম, আমি এই টাৰ্মবিলাক কি কৰিম, এই টাৰ্মবিলাক আমি ইনটু কৰি দিম, এই টাৰ্মবিলাক ইনটু কৰি কৰি তলত লিখি দিম, এই টাৰ্মবোৰ ইনটু কৰি কৰি তলত লিখি দিম, এই টাৰ্মবোৰ ইনটু কৰি কৰি তলত লিখি দিম। দিছ টাৰ্ম উইল বিকাম এক্স স্কোৱাৰ ই টু দি পাৱাৰ এক্স, দিছ টাৰ্ম উইল বিকাম টুৱাইচ এক্স ই টু দি পাৱাৰ এক্স, দিছ টাৰ্ম উইল বিকাম টু ই টু দি পাৱাৰ এক্স, দিছ টাৰ্ম উইল বিকাম জিৰ'। তাৰপিছত এইটো আগত প্লাছ দিম, এইটো আগত মাইনাছ দিম, এইটো আগত প্লাছ দিম, এইটো আগত মাইনাছ দিম, প্লাছ চৰি এইটো আগত প্লাছ থাকিব, ইয়াৰ আগত বহিব মাইনাছ, ইয়াৰ আগত বহিব প্লাছ, ইয়াৰ আগত বহিব মাইনাছ, আৰু লাষ্টত জিৰ' আহি গ'ল যিহেতু জিৰ'টো আমি ইগন'ৰ কৰি কনষ্টেণ্ট লিখিব পাৰিম, জিৰ'টো ইগন'ৰ কৰি আমি কনষ্টেণ্ট লিখিব পাৰিম। গতিকে দ্য আনচাৰ উইল বিকাম এক্স স্কোৱাৰ ই টু দি পাৱাৰ এক্স মাইনাছ টুৱাইচ এক্স ই টু দি পাৱাৰ এক্স প্লাছ টু ই টু দি পাৱাৰ এক্স, আমি আনচাৰটো কি পাইছিলোঁ, দ্য ছেম আনচাৰ, দ্য ছেম আনচাৰ। গতিকে আমাক যদি ডাঙৰতকৈ ডাঙৰ ইণ্টিগ্ৰেশ্যন এটা কৰিব দি দিয়ে আৰু যদি আমি দুই মিনিটত কৰিব লাগে, তো আমাক দি দিলে এক্স টু দি পাৱাৰ ফ'ৰ ই টু দি পাৱাৰ এক্স ডি এক্স। এতিয়া এইটো ইমান ডাঙৰ এটা ইণ্টিগ্ৰেশ্যন আমাক কৰিবলৈ দি দিলে, আমি কেনেকৈ কৰিম, আমি কৰিম কেনেকৈ, ফাৰ্ষ্ট ফাংচনটো লিখিম ইয়াত, ছেকেণ্ড ফাংচনটো অলপমান কুনীয়াকৈ লিখিম, আৰু ছেকেণ্ড ফাংচনবিলাক আমি ইণ্টিগ্ৰেট কৰি কৰি গৈ থাকিম, এইবোৰ চব ই টু দি পাৱাৰ এক্স, ই টু দি পাৱাৰ এক্স, ই টু দি পাৱাৰ এক্স হৈ গৈ থাকিব। এইটো বনিব ফ'ৰ এক্স কিউব, এইটো বনিব টুৱেল্ভ এক্স স্কোৱাৰ, এইটো বনিব টুৱেণ্টি ফ'ৰ এক্স, এইটো বনিব টুৱেণ্টি ফ'ৰ, তাৰপৰা বনিব জিৰ'। তাৰপিছত আমি কি কৰিম, এইবোৰ চব তলত পাতি দিম, এক্স টু দি পাৱাৰ ফ'ৰ ই এক্স, ফ'ৰ এক্স কিউব ই টু দি পাৱাৰ এক্স, টুৱেল্ভ এক্স স্কোৱাৰ ই টু দি পাৱাৰ এক্স, টুৱেণ্টি ফ'ৰ এক্স ই টু দি পাৱাৰ এক্স, টুৱেণ্টি ফ'ৰ ই টু দি পাৱাৰ এক্স। তাৰপিছত এইটো বনি যাব জিৰ', এইটো প্লাছ, এইটো মাইনাছ, এইটো প্লাছ, এইটো মাইনাছ, এইটো প্লাছ, মাইনাছ প্লাছ মাইনাছ প্লাছ, প্লাছ এটা কনষ্টেণ্ট, ইমান ডাঙৰ ইণ্টিগ্ৰেশ্যনটো আমাৰ একেবাৰতে হৈ গ'ল। চ' দিছ ইজ ৱেৰ ইউ কেন ইউজ দ্য ইণ্টিগ্ৰেশ্যন বাই পাৰ্টছ উইথ এ শ্বৰ্টকাট। আমি কি কৰিম, আমি কি কৰিম, এগেইন ফাৰ্ষ্ট ফাংচনটো লিখিম ইয়াত, ফাৰ্ষ্ট ফাংচনটো লিখিম, ফাৰ্ষ্ট ফাংচনটো লিখিম, ছেকেণ্ড ফাংচনটো ইয়াত লিখিম, ছেকেণ্ড ফাংচনটো ইণ্টিগ্ৰেট কৰি কৰি গৈ থাকিম, ইণ্টিগ্ৰেট কৰি কৰি গৈ থাকিম, আৰু ফাৰ্ষ্ট ফাংচনটো আমি ডিফাৰেঞ্চিয়েট কৰি কৰি গৈ থাকিম, ডিফাৰেঞ্চিয়েট কৰি কৰি গৈ থাকিম, ফাৰ্ষ্ট ফাংচনটো আমি ডিফাৰেঞ্চিয়েট কৰি কৰি গৈ থাকিম। তাৰপিছত লাষ্টত গৈ পেলাই আমি কি কৰিম, এইবোৰ ইনটু ইনটু কৰিম, এইবোৰ ইনটু ইনটু কৰিম, এইবোৰ ইনটু ইনটু কৰিম, তাৰপিছত ইয়াত এইটো প্লাছত সোমাব, এইটো মাইনাছত সোমাব, এইটো প্লাছত সোমাব, এইটো মাইনাছত সোমাব, তেনেকৈ গুচি যাব, আৰু লাষ্টত আমি ডাঙৰতছে ডাঙৰ ইণ্টিগ্ৰেশ্যন এনেকৈ শ্বৰ্টতে নিপটাই দিব পাৰিম। চ' আই হোপ এভৰি ওৱান লাইক দিছ ভিডিঅ'। যদি আপোনালোকে কিবা এটা বুজি পালে, কিবা এটা যদি শিকিলে, প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব। টিপিকেল ইউটিউবাৰ ভাষা বাজি মাৰি দিছোঁ, গতিকে ধন্যবাদ।